ফাইনালি এটা বাইক উলাই দিলো বাইক উলোৱাৰ পিছত এতিয়া মানে 30 টকা অনলি 30 কি কেৰিবেক নাই টোটালি অফৰডিং সব আহি গলে আপোনালোকে সব পাইছে লাগে এপিনে চাই কোৱা অলৰাইট গাইজ সো ফাইনালি এতিয়া বাইক কোলষ্টাৰ দিয়া হৈ গল তো এতিয়া মই গৈ আছো রাইডিং সো ফাইনালি এতিয়া উলাই দিছো আৰু এতিয়া উলোৱাৰ পিছত যাম রাইডিং শ্বুজ কিনিব কাৰণে কোট গৈ আছো মই আপোনালোকক ধুনীয়াকে দেখাই দিম তো রাইডিং শ্বুজ কিনিব আপোনালোকক কোট গৈ আছো মানে ইমান দিন মানে উলোৱা নাই বিকজ মানে বহুতে বেছি বৰষুণ আছিলে বৰষুণ আছিলে বুলি মানে ওলাব পৰা নাই একদম মানে বেয়া লাগে মানে মটৰ ব্লগিং কৰিব কাৰণে এণ্ড মই যেতিয়াৰ পৰা গুৱাহাটীৰ পৰা আহিছোঁ গুৱাহাটীৰ পৰা অহাৰ পিছত মানে মই মানে একদম মানে মটৰ ব্লগিং কৰাই নাই তো আজি বহুত দিন পিছত মই ওলাইছোঁ আজি মানে মাইমাক লৈ ওলাই নাই আজি বেলেগ এটাক লৈ ওলাইছোঁ আপোনালোকে গাইজ চাব পাৰিছে মোৰ জলদি জলদি খুচি হ'ব আৰু জলদি জলদি ছাবস্ক্ৰাইব কৰি দিয়ক যোনে যোনে কাৰণে চাক মাইমাক লৈ গ'লে পালি আছে এণ্ড গাইজ যদি আপোনালোকে আশা কৰিছে আপোনালোকে গাইজ ভাল লাগে ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু নাইতে প্লিজ ছাবস্ক্ৰাইব কৰি দিব এণ্ড গাইজ মোৰ চুকেটো জলদি জলদি কৰি দিয়ক এতিয়া মই গৈ আছোঁ ৰাইডিং শ্বুট খুলিবৰ কাৰণে ৰাইডিং শ্বুট যদি মোৰ পছন্দৰ নিচিনা হৈ যায় আৰু মোৰ পছন্দৰ নিচিনা হৈ যায় আৰু যদি মোৰ চাইজৰ প্ৰাইজৰ ভাল একদম মানে এইটোৱে লৈ ল'ম আৰু দাম চাম মিলে এতিয়াই লৈ ল'ম নহ'লেতো আৰু আনি দিব ইহঁতে বুলি কৈছে দোকানত মানে বহুতেই বেছি ভিৰ লাগিছে আপোনালোকে ইয়াৰ পৰা চাব পাৰিছে মেডিচিন দোকান মেডিচিন দোকানত মানে ভিৰ লাগি গৈছে এণ্ড মই আহিছিলোঁ এতিয়া বাইকাৰ হাৰ্টছত তো বাইকাৰ হাৰ্টছৰ পৰা এতিয়া মানে ৰাইডিং শ্বুজ কিনিম ৰাইডিং শ্বুজ কি কি ল'ম আপোনালোকক মই ধুনীয়াকৈ দেখাই দিম আপোনালোকে যদি মোৰ চেনেলত নতুন আহিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব এণ্ড গাইজ প্ৰাঞ্জল দা অলপ আগত মোক কল কৰিছিলে কল কৰি মানে কৈছিলে মানে ৰাইডিং শ্বুজ আহি গ'ল তো তুমি আহি চাই যাব পাৰা এণ্ড মোৰ চাইজৰ আহিছে নে নাই এতিয়া এইটোৱে মেইন মিলি বহুত দিন পিছত আহিছে নেক্সটৰ হেলমেটকেইটা চাব পাৰিছে বহুত বেছি ভাল লাগিছে প্ৰাঞ্জল দা আহি গ'লে আপোনালোকে চাব পাৰিছে গাইজ এইটো এতিয়া মোৰ চাইজ হয় নে নহয় চাই লওঁ চাইজটোৱে মেইন ট্ৰাই কৰি চালোঁ এইটো মোৰ অলপ মানে ডাঙৰ হৈছে তো এতিয়া মানে বেলেগ আনি দিব বুলি কৈছে এতিয়া পাওঁ নে নাই এণ্ড আপোনালোকে চেক আউট কৰিব পাৰে ইয়াত মানে বহুত ইণ্ডিকেটাৰ চিণ্ডিকেটাৰ বহুত বহুত মানে ধুনীয়া ধুনীয়াকৈ আছে এণ্ড কি লকেটবিলাক আছে আপোনালোকে আহিব পাৰে আহি পেলাই ইয়াৰ পৰা শ্বপিং কৰিব পাৰে মানে বহুত ধুনীয়া ধুনীয়া আজিকালি যোনটো এক্সৰ এইটো হেলমেট ওলাইছে ন সেইটো হেলমেটটো মানে আজিকালি বহুতেই বেছি চলি আছে মই গুৱাহাটীত যিমান দিন আছিলোঁ মানে সবৰ ওচৰত চাওঁ এইটো কালাৰ আৰু এইটো যোনটো এইটো আছে তাত আছে আপোনালোকে এইবিলাক চেক আউট কৰিব পাৰে গাইজ বহুতেই বেছি ধুনীয়া এণ্ড ৰাইডিং জেকেটো আছে অক্সৰৰ ইয়াত অক্সৰৰ মাল মানে এভৰিথিং পাব ফাইনেন্সটো অলপ পোৱা টান ন দাদা গাইজটো মই এতিয়া জেকেটো চুজটো পিন্ধি চালোঁ চুজটো পিন্ধি মানে এতিয়া চাওঁ মানে ডাঙৰ হৈছে যেন লাগিছে তো এতিয়া মই 6 নম্বৰ আনি দিব গৈছে মানে ইয়াত 7 নম্বৰ আছিলে এতিয়া চাওঁ তো প্ৰাঞ্জল দাই কি কৰে চাব পাৰিছে গাইজ বস্তু দেখাম মানে RC 390 আজি মানে আপোনালোকৰ 30 টকা তেল ভৰি আজি RC 30 টকা তেল ভৰি তো মাইমাকো আজি 30 টকাত ঘূৰিম RC 30 টকাত ঘূৰিম পেক এটা ভাল তেৰা RC পেক দিওঁ ভাই তেৰাখনেও পায়গা মেৰা মাইমাই ঠিকে তেৰাখনেও পায়গা পলাব লাগিলে কেলা 12 বাজি যাব কিন্তু দেই তো অলৰাইট পিপল চ' মানে বহুত কষ্ট মষ্টকে RCটো মানে ষ্টাৰ্ট হ'ল ষ্টাৰ্ট হোৱাৰ পিছত এতিয়া যাম তেল ডিপু তেল ডিপুত গৈ কিমান লাখ টকা তেল ভৰিম মানে একো কোনো ঠিকে নাই ফাইনেলি এতিয়া আমি ইয়াত 30 টকা তেল ভৰিলোঁ তাতো ভৰিলোঁ 30 টকা তেল এতিয়া চাম কাৰণে কোনটো বাইকৰ মানে মাইলেজটো ভাল দিয়ে এইটো হ'ল আপোনালোকৰ 390 আৰু এইটো আপোনালোকৰ MT-15 মাইমা এতিয়া আমি মাইলেজ টেষ্ট কৰিম কোনটো বাইকৰ মাইলেজ ভাল দিয়ে কোনটো বাইকৰ মানে মাইলেজটো ভাল দিয়ে এইটো চেনেল টেষ্ট কৰিম চাওঁ এনেও MT-15 মাইলেজ ভাল দিব
জানো তথাপিও মানে কেটিএমৰ লগত কেটিএমৰ লগত ট্রাই কৰিম এ মানে টেষ্টৰ গৈ আছো এতিয়া কম পাইছি এমডি 50 নানো মাইলেজৰ দেউতা হয় আৰু এটো মাইলেজৰ মানে মাইলেজৰ এমো নাহে কেতিয়া ন 30 টকাৰ তেলত 7 কিলোমিটাৰ চলিছে কেতিয়া 30 টকাৰ 7 কিলোমিটাৰ নহয় বেছি হ'ব মোৰটো বাৰু এতিয়াও আছে 10 কিলোমিটাৰ মান চলিছে কেতিয়া 7 কিলোমিটাৰ চলিছে মোৰ ইজিলি 10 কিলোমিটাৰ হৈ গ'ল কেনেকুৱা লাগিলে জানো চাব পাৰিছে আপোনালোকে মই জুম কৰি দেখাই দিছোঁ জিকিলে আমাৰ এইটো এম টি জিকিছে কেটিএম হাৰি গ'ল এণ্ড মানে 125ৰ পৰা বেছি মানে এম টি পাৱাৰটো মানে বেছি আছে তথাপিও মই ভাবিছোঁ কেটিএম হয় বুলি মানে পাৱাৰটো বেছি থাকিব বুলি ভাবিছোঁ বাট এম টি পাৱাৰ বহুতেই বেছি আছে গাইজ বহুতেই বেছি আছে টেষ্ট কৰিলোঁ মাইলেজ টেষ্ট কৰাৰ পিছততো আপোনালোকে গম পাইছেই গম পোৱাৰ পিছত মানে আমাৰ এইটো কেটিএমটো জানে আৰু মাইলেজ ইমান নাপায় কিন্তু গাইজ পুৰা ট'টেলি অফৰোডিং হৈ গৈছে গাইজ ট'টেলি অফৰোডিং হৈ গৈছে এনেকৈ পৰিলোঁ মানে অফৰোডিং মানে এনেকুৱা হ'লে মানে বেছি ভাল লাগে না গাইজ মানে মাইমা নেকেড বাইক ন ই মানে মাইমা গৈ মানে পুৰা পৰি আছে একদম মানে আৰু আমি 125 ল'ম না এম টিফিন ল'ম কাৰণ মানে মাইলেজটো বেছি মইতো কৈছোঁ যদি আপুনি আপোনালোকৰ বাজেট যদি 2 লাখৰ ভিতৰত হয় মইতো ক'ম কেতিয়া এম টিফিন ল'ম মই আগত ভাবি আছিলোঁ মানে কেটিএমটো মানে বহুত বেছি ভাল বাইক বাট মানে কেটিএমটো মানে নামৰ কেটিএম কিন্তু কেটিএম 390 আৰু 200 মানে ঠিক আছে আৰু বাট মানে কেটিএমৰ মানে কি তোমাৰ চেনেলটো কি কৰিব লাগে এইপিনে চাই কোৱা তুমি কি বনো কি ভিডিঅ' বনোৱা তো গাইজ এতিয়া মানে ওলাই দিছোঁ তাৰ কিবা মানে ঘৰত গাখীৰ ল'ব গৈছে বুলি মানে এতিয়া তাই আহি মানে গাখীৰ ল'ব যায় মোক মানে ভণ্টিৰ ওচৰত যাব লাগে মানে কিতাপ চাব পাৰিছে ইয়াত খালি আমাৰ হনুমান জয়ন্তী আছে তো হনুমান জয়ন্তীৰ কাৰণে মানে এইপিনে মানে প্লেনিং কৰি আছে কিবা এণ্ড মানে নাই গাইজ তো মানে মই কিতাপটো ল'লোঁ কিতাপটো লোৱাৰ পিছত মানে হেণ্ড অভাৰ কৰিব লাগিব মই যাৰ পৰা লৈছিলোঁ ত' এতিয়া মই হেণ্ড অভাৰ কৰিব যাওঁ ব্লগটো বেছি ডাঙৰ নকৰোঁ যদি আপোনালোকক ৰাতি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব এণ্ড টিল নাও টাটা বাই বাই নেক্সট ব্লগ